ৰাজ্যৰ কিশোৰী যুৱতীৰ ওপৰত চকু, নাৰী দেহ ব্যৱসায়ীৰ। লাখ টকাত বিহাৰ কলিকতাত বিক্ৰী হয় অসমৰ যুৱতী। গুৱাহাটীৰ পৰা বিহাৰলৈ দীঘলীয়া লিংক সৰবৰাহকাৰী চক্ৰৰ। গুৱাহাটীৰ পৰা অপহৰণ হোৱা কিশোৰী যুৱতীক ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰাৰ পাছতেই পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। নাৰী সৰবৰাহকাৰী চক্ৰই সুযোগ পালেই বিহাৰ কলিকতাত বিক্ৰী কৰে অসমৰ কিশোৰী যুৱতীক। কেনেদৰে বিহাৰত উদ্ধাৰ হ'ল অসমৰ দুই কিশোৰী আৰু যুৱতী? 28 জুনত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা অপহৃত হৈছিল ভুক্তভোগী দুয়োগৰাকী কিশোৰী। ঘৰত কাজিয়া কৰি বাহিৰত কাম বিচাৰি ওলাই গৈছিল দুয়োগৰাকী। গুৱাহাটী ৰেল ষ্টেচনৰ পৰা কাম দিয়াৰ চলেৰে লম্পট ইদ্ৰিছ আলী, খাইৰুন নেচা, চিকন্দৰ আলী আৰু তনবীৰ আলমে 1,10,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছিল বিহাৰৰ এটা পতিতালয়ত। পৰৱৰ্তী সময়ত কিশোৰী কেইগৰাকীক ঘৰৰ লোকক চমজাই দিয়াৰ বিনিময়ত দাবী কৰিছিল 30,000 টকা। সেই ফোন নম্বৰ আঁট ধৰিয়েই ভঙাগড় আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে দুয়োগৰাকী কিশোৰীক। অসমৰ যিটো আমাৰ কিং পিন ইদ্ৰিছ আলী আৰু চিকন্দৰ আলী, ইদ্ৰিছ আলী হয় বশিষ্ঠৰ পিলিংকাটাত থাকে আৰু চিকন্দৰ হৈছে গুৱাহাটী পল্টন বজাৰত, সি টি ষ্টল দিয়ে। দুজনে মিলি তেওঁলোকৰ ৱাইফৰ লগত এটা সিহঁতৰ গেং আছে, এই গেঙত ৱেষ্ট বেংগলৰ এগৰাকী লেডিও ইনভল্ভ আছে। তেখেতসকলে মিলি এনেকৈ ইজি প্ৰে মানে ছোৱালী, বিশেষকৈ মাইনৰ ছোৱালী বিচাৰি তালৈ লৈ যায় আৰু একৰ্ডিংলি আমি গোটেই গেংটোক বাছ কৰিলোঁ, গোটেইবোৰক আমি এৰেষ্ট কৰা হ'ল আপোনালোকে দেখিছে। বাট এতিয়া ইদ্ৰিছ আলীৰ ৱাইফ যোনে এই এণ্টায়াৰ প্ৰচেছটোত হেল্প কৰিছিলে, শ্বি ইজ এবছকণ্ডিং, আমি তেখেতক বিচাৰিবলৈ চেষ্টা চলাইছোঁ। ধৃত চাৰি অপহৰণকাৰী স্বীকাৰোক্তি মতে মহানগৰীত সক্ৰিয় ৰূপত আছে এনে বহু মানৱ দেহ সৰবৰাহকাৰী চক্ৰ। প্ৰিন্সি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ কিশোৰী যুৱতীৰ ওপৰত চকু, নাৰী দেহ ব্যৱসায়ীৰ। লাখ টকাত বিহাৰ কলিকতাত বিক্ৰী হয় অসমৰ যুৱতী। গুৱাহাটীৰ পৰা বিহাৰলৈ দীঘলীয়া লিংক সৰবৰাহকাৰী চক্ৰৰ। গুৱাহাটীৰ পৰা অপহৰণ হোৱা কিশোৰী যুৱতীক ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰাৰ পাছতেই পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। নাৰী সৰবৰাহকাৰী চক্ৰই সুযোগ পালেই বিহাৰ কলিকতাত বিক্ৰী কৰে অসমৰ কিশোৰী যুৱতীক। কেনেদৰে বিহাৰত উদ্ধাৰ হ'ল অসমৰ দুই কিশোৰী আৰু যুৱতী? 28 জুনত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা অপহৃত হৈছিল ভুক্তভোগী দুয়োগৰাকী কিশোৰী। ঘৰত কাজিয়া কৰি বাহিৰত কাম বিচাৰি ওলাই গৈছিল দুয়োগৰাকী। গুৱাহাটী ৰেল ষ্টেচনৰ পৰা কাম দিয়াৰ চলেৰে লম্পট ইদ্ৰিছ আলী, খাইৰুন নেচা, চিকন্দৰ আলী আৰু তনবীৰ আলমে 1,10,000 টকাৰ বিনিময়ত বিক্ৰী কৰিছিল বিহাৰৰ এটা পতিতালয়ত। পৰৱৰ্তী সময়ত কিশোৰী কেইগৰাকীক ঘৰৰ লোকক চমজাই দিয়াৰ বিনিময়ত দাবী কৰিছিল 30,000 টকা। সেই ফোন নম্বৰ আঁট ধৰিয়েই ভঙাগড় আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে দুয়োগৰাকী কিশোৰীক। অসমৰ যিটো আমাৰ কিং পিন ইদ্ৰিছ আলী আৰু চিকন্দৰ আলী, ইদ্ৰিছ আলী হয় বশিষ্ঠৰ পিলিংকাটাত থাকে আৰু চিকন্দৰ হৈছে গুৱাহাটী পল্টন বজাৰত, সি টি ষ্টল দিয়ে। দুজনে মিলি তেওঁলোকৰ ৱাইফৰ লগত এটা সিহঁতৰ গেং আছে, এই গেঙত ৱেষ্ট বেংগলৰ এগৰাকী লেডিও ইনভল্ভ আছে। তেখেতসকলে মিলি এনেকৈ ইজি প্ৰে মানে ছোৱালী, বিশেষকৈ মাইনৰ ছোৱালী বিচাৰি তালৈ লৈ যায় আৰু একৰ্ডিংলি আমি গোটেই গেংটোক বাছ কৰিলোঁ, গোটেইবোৰক আমি এৰেষ্ট কৰা হ'ল আপোনালোকে দেখিছে। বাট এতিয়া ইদ্ৰিছ আলীৰ ৱাইফ যোনে এই এণ্টায়াৰ প্ৰচেছটোত হেল্প কৰিছিলে, শ্বি ইজ এবছকণ্ডিং, আমি তেখেতক বিচাৰিবলৈ চেষ্টা চলাইছোঁ। ধৃত চাৰি অপহৰণকাৰী স্বীকাৰোক্তি মতে মহানগৰীত সক্ৰিয় ৰূপত আছে এনে বহু মানৱ দেহ সৰবৰাহকাৰী চক্ৰ। প্ৰিন্সি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।